Welcome to NORTHEAST PSC. NORTHEAST PSC লৈ মই সকলোকে স্বাগতম জনাইছোঁ। আমি আজি দ্য আসাম ট্ৰিবিউনৰ নিউজ এনালাইচিছ কৰিম। যিবোৰ ইম্পৰ্টেণ্ট আৰ্টিকেল আছে সেইবোৰ এক্সাম পাৰ্সপেক্টিভত আমি কেনেকৈ পঢ়িব লাগে, কি ইনফৰমেশ্যন আমি এইটো টপিকৰ পৰা এক্সট্ৰেক্ট কৰিব পাৰোঁ, এই সকলোবোৰ বস্তু আমি ইয়াত দেখিবলৈ চেষ্টা কৰিম। উই আৰ ট্ৰাইং টু ব্ৰিং টু ইউ দ্য বেষ্ট এণ্ড most quality content with respect to your examination perspective আৰু we are trying to bring it in the most holistic manner ঠিক আছে আমি চেষ্টা কৰি আছো যে আমি সকলোতকৈ ভাল কন্টেন্ট আপোনালোকলৈ আনিব পাৰোঁ ঠিক আছে আৰু যদি আপুনি আমালোকৰ এই ইনিচিয়েটিভবোৰ মানে ভাল পাই আছে then please let us know by liking our videos, subscribing our channel and sharing it with your fellow aspirants. So with that caveat আজিৰ ডিসকাশন আৰম্ভ কৰোঁ সো চিফ মিনিষ্টাৰে কি কৈছে যে বসুন্ধৰা 3.0 লঞ্চ কৰিব ঠিক আছে বসুন্ধৰা কি হয় বসুন্ধৰা যেটো স্কিম আছে হেতুৰ এটা ট্যাগলাইন আছে যে মোৰ মাটি মোৰ অধিকাৰ মানে ইট ইজ ৰিলেটেড টু ল্যান্ড ঠিক আছে ये जमीन के साथ जुड़ा हुआ एक बात है सो एटू की কৈছে মোৰ মাটি মোৰ অধিকাৰ মানে বহুত এনেকুৱা ফ্যামিলি আছে বহুত এনেকুৱা মানে লোকালিটি মানুহ আছে যত মানে মাটিৰ লগত বহুত কাজিয়া বেমেজালি এইবোৰ আছে ন তো সেই সকলোবোৰ বস্তু ইজি কৰিবৰ কাৰণে ষ্ট্ৰিমলাইন কৰিবৰ কাৰণে এইটো স্কিম লঞ্চ কৰা হৈছিল বসুন্ধৰা 1.0 2.0 3.0 এতিয়া 3.0 যেটো আছে মানে ইলেকশ্যনৰ পিছত বসুন্ধৰা 3.0 টো লঞ্চ কৰা হ'ব তো বসুন্ধৰাৰ অবজেক্টিভ কি আছে ইয়াত চাব পৰা মই হাইলাইট কৰি দিছো যে ষ্ট্ৰিমলাইনিং ল্যান্ড ৰেকৰ্ড আমাৰ যিমানবোৰ ল্যান্ড ৰেকৰ্ড আছে ঠিক আছে আমাৰ মানুহৰ যত যাৰ যিমানখিনি জমিন আছে ঠিক আছে সেই ল্যান্ড টু প্ৰপাৰ ৰেকৰ্ডিং হ'ব লাগিব ঠিক আছে তাৰ পিছত ৰিজল্ভ পেন্ডিং ল্যান্ড ডিসপিউট বহুত মাটিৰ লগত জড়িত ইমান মানে কাজিয়া আছে সেইবোৰ কাজিয়া আমি কি কৰিব লাগিব সমাধান কৰিব লাগিব এণ্ড অলসো মেক ল্যান্ড ৰেভিনিউ সাৰ্ভিসেস মোৰ এক্সেসিবল ঠিক আছে আমি কি দেখা পাইছো যে বহুত মানুহে ল্যান্ড ৰেভিনিউ যেটো পেমেন্ট কৰিব লাগে এলোকে নাজানে যে আমি ল্যান্ড ৰেভিনিউ পেমেন্ট কৰিব লাগে সো পিপল হ্যাজ টু বি অ্যাৱেৰ এণ্ড দে উইল বি make they will have to go and pay their revenue আৰু এটো বহুত এক্সেসিবল বনাৰ কাৰণে চেষ্টা কৰা হৈছে সো মিশন বসুন্ধৰাৰ কথা যদি আমি কওঁ এটো কিহৰ ওপৰত ফোকাস কৰিব এই তিনিটা বস্তুটো আছে তাৰ পিছত সাৰ্ভে অফ নন ক্যাডাষ্ট্ৰাল ভিলেজেস যিবোৰ ভিলেজ মানে প্ৰপাৰলি মানে ৰেকৰ্ডেড নাই সেই ৰেকৰ্ডিংবোৰ সেই ভিলেজবোৰ আমি ৰেকৰ্ডত আনিব লাগিব এণ্ড অৰ্গানাইজিং ৰাজহ আদালত মানে কি মাটিৰ লগত জড়িত যিমানবোৰ কাজিয়া আছে বা ডিসপিউট আছে সেইবোৰ সলভ কৰিবৰ কাৰণে ৰাজহ আদালত মানে কন্ডাক্ট করা হবে ঠিক আছে ইয়াৰ কি বেনিফিট হ'ব যদি আমি মিশন বসুন্ধৰাৰ কথা কৈছো ইট উইল প্রভাইড ল্যান্ড রাইটস টু ইন্ডিজিনিয়াস পিপল অন সেলফ সার্টিফিকেশন যেটো মানে খিলঞ্জিয়া মানুহ আছে তেওঁলোকক নিজৰ যেটো মাটিৰ যেটো অধিকাৰ আছে হেতু তেওঁলোকে পাব ঠিক আছে সেকেন্ড কি এচিভ 100% ডিজিটাইজেশন অফ ম্যাপ যিমান আমাৰ অসমত যিমানবোৰ মাটি আছে সেই সকলোবোৰ ম্যাপত আমি কি কৰিব লাগিব এক্সিবিট কৰিব পাৰিম ঠিক আছে উই ক্যান মেক ইট এ ডিজিটাল ৰেকৰ্ড ওকে এণ্ড also cutting the role of middleman আমি কি দেখো বিচলিয়া মানুহৰ বহুত মানে এক্সিস্টেন্স আমি দেখা পাইছো আগত যেতিয়া আমি ল্যান্ডৰ কথা আমি কওঁ ল্যান্ড বিক্ৰী কৰিব লাগে কিনিব লাগে সো this middleman is eliminated through this scheme তো এই সকলোবোৰ বস্তু মিশন বসুন্ধৰাৰ লগত জড়িত হৈ আছে তো এটো হল আমাৰ প্ৰথম আৰ্টিকেল দ্বিতীয় আৰ্টিকেলটো কি হৈছে কাউন্টডাউন ফৰ লঞ্চ অফ ইনসেট 3ds তো এটা স্যাটেলাইট আছে ইনসেট 3ds এটো কি হয় আমি দেখা পাম ঠিক আছে ইট উইল বি লঞ্চড ফ্ৰম সতীশ ধাৱান স্পেস সেন্টাৰ ইন শ্ৰীহৰিকোটা এটো লঞ্চ হৈ গল 16 এটো 5:30 লঞ্চ হোৱা নাই আজি হ'ব ঠিক আছে it is to be placed in a geostationary orbit ঠিক আছে আৰু এটো ইয়াৰ যিমানটো খৰচা আছে এই সকলোবোৰ খৰচা কোনে দি আছে মিনিষ্ট্ৰি অফ আৰ্ট সায়েন্স এটো জানিব লাগিব তো আমি যদি কওঁ এটো কি যেটো ইনসাট 3ds আছে ইট ইজ a collaboration between ISRO and Indian Meteorological Department আমাৰ যেটো মেটেৰিয়লজিক্যাল ডিপাৰ্টমেন্ট আছে যেটো আমাৰ ওয়েদাৰৰ বিষয়ে যে ইনফৰমেশন দে এই দুটা অৰ্গানাইজেচন লগত মিলি হেনে ইনসাট 3ds লঞ্চ কৰি আছে ঠিক আছে ইট ইজ পাৰ্ট অফ series of climate observatory satellite আমাৰ যেটো ক্লাইমেট অবজারভেশন কৰিব লাগে সেই কাৰণে আমি ডেডিকেটেড স্যাটেলাইট লঞ্চ কৰি আছো ঠিক আছে আগতে 3DR লঞ্চ কৰা হৈছে এতিয়া 3DS লঞ্চ কৰা হৈছে সো এটো কি হয় ইট ইজ a part of series of climate observatory satellites okay and it will be launched by GSLV F14 বহুত ইম্পৰ্টেন্ট হয় এটো সুধিব পাৰে ঠিক আছে যে এটো PSLV দ্বাৰা লঞ্চ কৰা নহয় ইট ইজ being launched by GSLV F14 এটো F14 কি হয়
It is a more advanced rocket utilizing liquid propellant. আমি যেতিয়া ৰকেটৰ কথা পাতো নহয় এৰ কি থাকে এটা ইঞ্জিন সিস্টেম থাকে যত মানে কি লাগে ফিউল লাগে তো ইয়াত তিনিটা স্টেজেস অফ ফিউল আছে আৰু তিনিটা স্টেজত লিকুইড ফিউল ইস্তেমাল হ'ব তো ইয়াত এই বস্তুটো জানিব লাগিব যে ইট ইজ লিকুইড প্ৰপেলেন্ট হয় ঠিক আছে ইয়াত আমি কি দেখাইছো লিকুইড প্ৰপেলেন্ট ইয়াত আছে ইন অল দ্য 3 স্টেজেস বহুত ইম্পৰ্টেন্ট ইনফৰমেশন হয় ঠিক আছে আৰু ইয়াৰ আগত আমি ইনসাইট 3DR লঞ্চ কৰিছিলো ইনসাইট 3DR কি হয় it is an advanced meteorological satellite of India configured with an imaging system and an atmospheric sounder ঠিক আছে আমি আমাৰ যেটো ক্লাইমেট অবজারভেটরি যেটো আমাৰ ইনিশিয়েটিভ আছে হেতু আমি more effective more science oriented and more future oriented আমি বনাব চেষ্টা কৰি আছো সেই কাৰণে যেটো আমি ইনসাইট 3DS আছে এটো লঞ্চ কৰা হৈছে ইসৰোৰ দ্বাৰা in collaboration with IMD in order to make India a more responsible in terms of dealing with climate change in issues okay tarpis eliminating malaria requires new solution ami ke dekha paisu next jeto ase mane health logot jorito hoy ami malaria eta iman bahut ami seriously nolo kintu tumi jodi bhalke suayat ki lekha ase je every minute at least 400 people are getting infected by malaria aru every minute thik ase every minute at least one person is dying because of malaria thik ase every minute one person is dying because of malaria aru ei jijone mori ase it is most likely children below 5 years thik ase ami ki dekha hoyse it is children below 5 years hobo and most likely that children is from Africa to যেটো ম্যালেৰিয়াৰ লগত জড়িত যেটো আমাৰ থ্ৰেট আছে ডেঞ্জাৰ আছে এটো বহুত বেছি হয় বাট আমাৰ কি হৈছে যেটো এফৰ্ট আছিল আমি যিমান ভাল দৰে এইটো ম্যালেৰিয়া আমি হেক কৰাৰ কাৰণে যেটো চেষ্টা কৰি আছিল হেতু ভাল দিশত যায় আছিল বাট কোভিড আহি হেনা আমাৰ সকলোবোৰ যেটো চেষ্টা আছিল তাত পানী like it spread water something like that so most likely it's a child under 5 years old in sub-Saharan Africa okay so children in Africa account for around 70% of malarial death jimanbur malaria pora death hoy tat 70% jibur death hoy thik ase malaria because of malaria okay so this is most likely a children from Africa so yet despite the risk malaria poses 40% of the world's population and ambitious targets being set to eliminate it progress amar bahut bhal dore choli asile but 2015 পৰা আমি দেখা পাইছো বহুত মানে রিনিউড এফর্ট যেটো লাগিছিল আমাৰ যেটো আমাৰ বহুত মানে জোৰদাৰ যেটো আমাৰ ইনিশিয়েটিভ হ'ব লাগিছিল তাত অকনমান কম দেখা হৈছে আৰু 2020 ত যেতিয়া পেন্ডেমিক আহিলে তেতিয়া আৰু এটো কি হল এনে আমাৰ এফৰ্টটো কম হৈ আছিল লাহে লাহে আৰু ইয়াত নাইকিয়া হৈ গল সো নিউ স্ট্ৰেটেজিজ এন্ড টুলস আর নিডেড আমি কি কৰিব এই ডেঞ্জাৰটো এলিমিনেট কৰাৰ কাৰণে এই প্ৰবলেমটো সলভ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব নতুন ইনিশিয়েটিভ লাগিব আমাৰ টেকনলজিক্যাল inculcation কৰিব লাগিব ঠিক আছে সো malaria is not transmitted from person to person আমি জানো যে malaria কি হয় এজন মানুহৰ পৰা আন এজন মানুহলৈ কি নহয় স্প্ৰেড নহয় it is not a communicable disease কিন্তু ইটো কি হয় দ্বাৰা ই হয় স্প্ৰেড হয় infected anopheles mosquito ঠিক আছে ইয়াৰ ভিতৰত এটা কি থাকে এটা প্যাৰাসাইট থাকে যাৰ নাম হ'ল প্লাজমোডিয়াম প্যাৰাসাইট এটো জানিব লাগিব it is a very important fact তাৰ পিছত আমি কি দেখাছো যদি আমি ম্যালেৰিয়া ৰিডিউস কৰিব কাৰণে চেষ্টা কৰো দেন ইট ৰিকুৱাৰ্স স্ট্ৰেটেজিজ দ্যাট টাৰ্গেটস মস্কিটোস এজ ওয়েল এজ পিপল আমি মানুহক সেভ কৰিব লাগিব আৰু মস্কিটো আমি কি কৰিব লাগিব এলিমিনেট কৰিব লাগিব আৰু মস্কিটোৰ পৰা যেটো আমি if we want to get ourselves saved from mosquito the most effective way is to put net mosquito net ঠিক আছে আৰু জিমানবোৰ তুমি কেমিক্যাল কিয় ব্যৱহাৰ নকৰা মানে মস্কিটো ইন এ লং রান ইট বিল্ডস সাম কাইন্ড অফ রেজিস্ট্যান্স সো দিস ইজ এ ভেরি ইম্পর্টেন্ট ওয়ান সো বেড নেটস আমি যদি আমি ইউজ কৰো হেতু বহুত এফেক্টিভ আৰু বেড নেটস যদি আমি ইনসেক্টিসাইড লগাই হেনা ইউজ কৰো that is more effective so this is how we need to this malaria is a very serious one this disease আৰু ইয়াত বহুত মানে যেটো মানে ইনফেকশন ৰেট আছে বহুত বাঢ়ি গৈ আছে আমি proactive decision লব লাগিব আমি proactive step লব লাগিব to solve this menace called malaria okay তাৰ পিছত কি আছে ইয়াত এটা পোস্টাৰ আছে মই এটো ভাবিলো বহুত ইম্পৰ্টেন্ট হ'ব পাৰে দেখিছে প্ৰাইম মিনিষ্টাৰ মোদি he launched this Surya Ghar Muft Bijli Yojana মানে কি ফ্রি ইলেকট্রিসিটি দিয়া হ'ব ঠিক আছে এটো কি দিয়া আছে up to 300 units of electricity per month up to 300 units of electricity ঠিক আছে per month দিয়া হ'ব it would be that too would be free electricity see okay
লঞ্চ ফ্ৰী ইলেক্ট্ৰিচিটি আৰু ফ্ৰী ইলেক্ট্ৰিচিটি 300 ইউনিটছ পাৰ মান্থ দিয়া হ'ব আৰু এইটো যে স্কিম আছে এইটো ফাইনেন্স মিনিষ্টাৰৰ দ্বাৰা এনাউন্স কৰা হৈছিলে যেটো ইন্টাৰিম বাজেট যেটো আমি দেখা পালো 1 ফেব্ৰুৱাৰী হেতু বাজেট স্পিচত এইটো মানে স্কিমৰ কথা ইয়াত উল্লেখ আছিলে ইয়াৰ মেইন উদ্দেশ্য কি হল টু হাইড to light up 1 crore household at least 1 crore household আমি কি কৰিব লাগিব যেটো এনেকো আমি মুফত বিজলী দি তেওঁলোকৰ ঘৰটো रोशनदान কৰিব লাগিব ঠিক আছে it incentivizes urban local bodies and panchayats to promote this har ghar सूर्य घर मुफ्त बिजली योजना जेटो सूर्य घर मुफ्त बिजली योजना আছে এটো প্ৰমোট কৰিব কাৰণে আৰবান লোকাল বডি যেটো আমাৰ মিউনিসিপালিটিজ আছে বা পঞ্চায়ত আছে এওঁলোকে কি কৰিবলৈ বহুত বেছি পৰিমাণে প্ৰমোট কৰিব লাগিব ঠিক আছে আৰু এটো স্কিমৰ বেনিফিট কি হ'ব পাৰে বহুত ইজি এনৰোলমেন্ট আছে এবোৰ তো আছে লোন টু লোৱাৰ loan at lower interest rates, easy enrollment processes, up to 78,000 rupees subsidy. এই সকলবোৰ আছে কিন্তু বেনিফিট কি হ'ব আমি ইয়াৰলি এটা হাউসহোল্ডে 15 to 18,000 rupees সেভ কৰিব পাৰিব ঠিক আছে এইটোৰ সহায়ত আমি কি কৰিব পাৰো ইভি ইলেক্ট্ৰনিক ভেহিকলছ বোৰ আমি চাৰ্জ কৰিব পাৰো আৰু এটো কি কৰিব এন্টাৰপ্ৰেনাৰশিপ যেটো আছে সুবিধা আছে হেতু বাঢ়িব ঠিক আছে and also employment opportunities for youth যদি আমাৰ এইবোৰ ইলেক্ট্ৰিসিটি যেটো ইকুইপমেন্ট আছে ইয়াত কোনোবা এটা অসুবিধা হয় তেতিয়া বহুত মানুহ এনেকা হ'ব দে উইল গেট এমপ্লয়মেন্ট আৰু এওঁলোকে আহিব ঠিক কৰিব সো ইট উইল ইনভেৰিয়েবলি ক্ৰিয়েট সাম জব অপৰচুনিটিজ ঠিক আছে তাৰপিছত নেক্সট ভেৰি ইম্পৰ্টেন্ট ওয়ান ইজ দিস ন্যাশনাল টাৰ্মাৰিক বোৰ্ড ঠিক আছে এটো ন্যাশনাল টাৰ্মাৰিক বোৰ্ড সেটআপ কৰা হৈছে হোৱাট ইজ দিস ইট ইজ নোটিফাইড বাই দ্য গভৰ্নমেন্ট অফ ইন্ডিয়া কি গভৰ্নমেন্ট অফ ইন্ডিয়া কৈছে যে ন্যাশনাল টাৰ্মাৰিক বোৰ্ড আমি হালধি বুলি যেটো আমি টাৰ্মাৰিক এটো বোৰ্ড এস্টাবলিশ কৰা হ'ব ঠিক আছে কিহৰ কাৰণে তাকে আমাৰ যেটো হালধি কাল্টিভেশন আছে আমাৰ ইন্ডিয়া যেটো হয় ইয়া আমি প্ৰমোট কৰিব লাগিব গ্লোবালি আৰু ইয়াৰ লগত জড়িত যিমানবোৰ আমাৰ ফাৰ্মাৰ আছে ন হেওঁলোকক কি তেওঁলোকক আমি বেনিফিট দিব লাগিব ঠিক আছে সো ইয়াৰ মেইন অবজেক্টিভ কি মানে টাৰ্মাৰিকৰ যেটো কনজাম্পশন আছে আমি যিমান টাৰ্মাৰিক ব্যৱহাৰ কৰো তাৰ বিষয়ে আমি কি কৰিব লাগিব সজাগতা ঠিক আছে অ্যাৱেৰনেস হ'ব লাগিব ঠিক আছে এন্ড ডেভেলপ নিউ মাৰ্কেটস ইন্টাৰনেশনালি আমাৰ যেটো টাৰ্মাৰিক আছে আমি ইন্টাৰনেশনাল লেভেলত বহুত বেছি পৰিমাণে যাতে আমি বিক্ৰী কৰিব পাৰো হেতু আমাৰ এটা উদ্দেশ্য থাকিব লাগিব ঠিক আছে আৰু এটো যে টাৰ্মাৰিক বোৰ্ড আছে এটো কি কৰিব ইয়াত ডক্টৰ সঞ্জীৱ বৰুৱাই কৈ আছে এইবোৰ ঠিক আছে হি ইজ সেইং দ্যাট ন্যাশনাল টাৰ্মাৰিক বোৰ্ড যে আছে এটো কি কৰিব আমাৰ টাৰ্মাৰিক ক্ষেত্ৰত ৰিসাৰ্চ আৰু ডেভেলপমেন্টৰ কামটো কৰিব ৰিসাৰ্চ এন্ড ডেভেলপমেন্ট অফ নিউ প্ৰডাক্টস এন্ড ডেভেলপ অন আওয়ার ট্ৰেডিশনাল নলেজ আমি আমাৰ যেটো ট্ৰেডিশনাল নলেজ আছে যাৰ ওপৰত ভিত্তি কৰি আমি আমাৰ বহুত ঘৰেলু বস্তু ইউজ কৰি আমি কেতিয়াবা বেমাৰ হলে কেতিয়াবা আমাৰ কা হলে আমি এইবোৰ বস্তু ব্যৱহাৰ কৰি সেই ট্ৰেডিশনাল নলেজবোৰ ইয়াত ইনকালকেট কৰা হ'ব এটো টাৰ্মাৰিক বোৰ্ড যে আছে it will provide leadership on turmeric related matters okay আমি কি দেখা পাইছো যেটো টাৰ্মাৰিক ৰিলেটেড ম্যাটাৰৰ কথা আমি কও তেতিয়া so it will there should be some board ki turmericৰ লগত যিমানবোৰ ইস্যু আছে হেতু সলভ কৰিব পাৰে so it will be a national turmeric board that will do this thing আৰু বহুত ইম্পৰ্টেন্ট এটো আছে যে যেটো টাৰ্মাৰিক আছে ইন্ডিয়া আৰু ইন্দোনেছিয়াৰ নেটিভ হয় মানে ইন্ডিয়া আৰু ইন্দোনেছিয়াত হেই কাল্টিভেশন হয় বাকি বেলে কান্ট্ৰিত নহয় নেটিভ মানে ইট ইজ জাস্ট লাইক খেলঞ্জিয়া ওকে আৰু around 40 to 45 different species of turmeric is cultivated in India okay yaar bahut medicinal value ase ami janu thik ase it contains curcumin yet eta curcumin thakai jitu antioxidant hai that may have anti-inflammatory properties thik ase arthritis cancer metabolic syndrome depression ei hokulubur bostu ami ki koribo paru mane এই মেডিসিনাল প্ৰপাৰ্টি ব্যৱহাৰ কৰি kana এই বেমাৰবোৰ আমি মানে কন্টেইন কৰিব পাৰো টাৰ্মাৰিক ক্যান ৰিডিউস ইনফ্লেমেশন এন্ড হিল ইন্টাৰনাল ইনজুৰিজ ঠিক আছে আমাৰ ভিতৰত যদি কতবা আমি ইন্টাৰনাল ইনজুৰি আছে হেতু সলভ কৰা যায় আমি টাৰ্মাৰিক কি বুলি দেখা পাও টাৰ্মাৰিক ইজ কল্ড এজ দি গোল্ডেন স্পাইস ভেৰি ইম্পৰ্টেন্ট ঠিক আছে গোল্ডেন স্পাইস বুলি কোৱা হয় আৰু এটা টাৰ্মাৰিকৰ এটা স্পিচিছ আছে নাম হল লেকাডং ভ্যাৰাইটি এটো লেকাডং ভ্যাৰাইটি যেটো জায়ন্তি হেলথ আছে মেঘালয় তাত পোৱা যায় বুলি এটা আছে ক্লেইম আছে ঠিক আছে ওয়ান অফ দ্য ওয়ার্ল্ডস বেস্ট ভ্যারাইটিজ লেকাডং যেটো মানে স্পিচিছ আছে এটো ওয়ার্ল্ডত সকলোতকৈ ভাল ভ্যাৰাইটিছৰ মাজত এটা হয় আৰু আমাৰ টাৰ্মাৰিক বোৰ্ড কিয় লাগে ইট উইল বেনিফিট টাৰ্মাৰিক benefits of turmeric board will be
leverage to further increase awareness and consumption and develop new markets internationally ঠিক আছে আমি দেখা পালো ইয়াৰ উপৰি আমাৰ যিবোৰ টাৰ্মাৰিক গ্ৰোৱাৰ্ছ আছে তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট হ'ব লাগিব তেওঁলোকৰ জব অপৰচুনিটি অকণমান বেছি হ'ব তেওঁলোকে কেনেকৈ এই টাৰ্মাৰিক কাল্টিভেশ্যনৰ থ্ৰু দি মানে মেক্সিমাম বেনিফিট ইউটিলাইজ কৰিব পাৰে এই সকলোবোৰ বস্তু টাৰ্মাৰিক বোৰ্ডে এৱেৰনেছ কৰাৰ কাৰণে চেষ্টা কৰিব আৰু এইটো যে বোৰ্ড আছে ইট উইল অলসো টেক ষ্টেপছ to further safeguard and usefully exploit turmeric's full potential for humanity ঠিক আছে India's scenario in turmeric board আমি যদি কওঁ India worldৰ ভিতৰত সকলোতকৈ লাৰ্জেষ্ট প্ৰডিউচাৰ লাৰ্জেষ্ট কনজিউমাৰ এণ্ড লাৰ্জেষ্ট এক্সপৰ্টাৰ ঠিক আছে আমি সকলোতকৈ বেছি উৎপাদন কৰোঁ আমি সকলোতকৈ বেছি আমি কনজিউম কৰোঁ আৰু সকলোতকৈ বেছি আমি বেলেগ কাণ্ট্ৰিলৈ পঠাওঁ ঠিক আছে ৱৰ্ল্ডৰ যিমানবোৰ টাৰ্মাৰিক ট্ৰেড আছে তাৰ 62% ট্ৰেড ইণ্ডিয়াই কৰে ঠিক আছে সো ইণ্ডিয়া ইজ দ্য গ্লোবেল লিডাৰ ঠিক আছে কি কো ইণ্ডিয়াত যেটো টাৰ্মাৰিক হিষ্ট্ৰী আছে ইট গোজ অল দ্য ৱে লং টু 4000 ইয়াৰ্ছ সো যেটো আমাৰ টাৰ্মাৰিক মাৰ্কেট আছে সকলোতকৈ বেছি আমাৰ ক'ত যায় বাংলাদেশ UAE USA মালয়েছিয়া ঠিক আছে আৰু আমি কি দেখা পাওঁ যে টোটাল $1 বিলিয়ন এটা মাৰ্কেট বনাব লাগিব টাৰ্মাৰিকৰ দ্বাৰা বাই দ্য ইয়াৰ 2030 এই সকলোবোৰ বস্তু আমি ইয়াত দেখা পাইছোঁ কিন্তু আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে যেটো ইয়াত দেখিব লাগিব ঠিক আছে this one Maharashtra Tamil Nadu Telangana Karnataka and Tamil Nadu সকলোতকৈ বেছি মহাৰাষ্ট্ৰত উৎপাদন হয় তাৰ পিছত তেলেংগানা তাৰ পিছত কৰ্ণাটকা so which state is the most which state is the top when it comes to the production of turmeric it is Maharashtra next এটা বহুত বঢ়িয়া আৰ্টিকেল হয় RBI asks Paytm customers to shift to other banks Paytm ৰ এইটো ইস্যুৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ আমাৰ চেনেল চাব পৰা So that shall be all for today. Thank you so much. Jodi amar initiative te bhal lagi ase please let us know by commenting on the comment box aru keneke ame aru bhal koribo paru if there is any way to improve this initiative and please let us know by liking our video and subscribing our channel aru kiba jikunu suggestion thakile comment box ot janabo para thank you so much see you in the next video